অপরাজিতা ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমা বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমত আমি দেখিবলৈ পাইছোঁ খুবেই বেছি ইণ্টাৰেষ্টিং হবলৈ গৈ আছে ধাৰাবাহিকখন। বলকচোন চাওঁ আজিৰ প্ৰমত বাৰু আমি কি দেখিবলৈ পাইছোঁ। আজিৰ প্ৰমৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ নন্দিনীয়ে ফোনত অপরাজিতাৰ আগত কৈ আছিলে যিদৰে মোৰ বাবে আপোনালোকৰ জীৱনত অন্ধকাৰ নামি আহিছিল এতিয়া মই সেই অন্ধকাৰখিনি পোহৰ কৰিম। তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ অপরাজিতাই পুনৰ মাত দিছে তুমি কি কৈছা মই ঠিক বুজা নাই। তাৰপিছতে আমি প্ৰমত দেখিবলৈ পাইছোঁ শান্তানুৱে অনুৰাগক খুব জোৰকে চৰ মাৰিছে। তাৰপিছতে প্ৰমৰ অন্তিম ভাগত আমি দেখিবলৈ পাইছোঁ উৰ্মিলাই দুই খুৰাকক কৈ আছিলে আপোনালোকক যত্ন কৰিবলৈ আপোনালোক ন মোৰ কি হয়, দুই সম্পৰ্কীয় খুৰাহে তাতে আকৌ মোৰ ফালৰো নহয় মোৰ হাজবেণ্ডৰ ফালৰহে। গৌৰাংগৰ ককায়েকে আচৰিত হৈ চাই আছিলে। চ' বন্ধু বান্ধৱীসকল আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া অপরাজিতা ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি যাবলৈ নাপাহৰিব।